নমস্কাৰ দৰ্শকসকল, স্বাগতম জনাইছো। এইমাত্ৰ মই আহি পালোঁ অফিচৰ পৰা, ইভিনিং টাইম, গতিকে সকলোৰে ভোক লগাবলৈ গৈছে। তাৰ ৰেচিপি বনাম, একেবাৰে চিম্পল, গতিকে অলপ বজাৰ কৰিব পাৰিলোঁ। কি বজাৰ কৰিলোঁ গোটেইখিনি দেখাই থকা নাই, আমি পিছত সামৰিম। প্ৰথমতে আমি কিবা এটা খাই লওঁ। বান্ধাকবিও আছে আৰু ৰেডিমেড পৰাফটো কিনি আনিছোঁ, সেইটোৰে মই আপোনালোকক আজি এটা পেষ্ট ৰোল বনাই দেখুৱাম, একেবাৰে চিম্পল। তৎক্ষণাত আপোনালোকে 10-15 মিনিটতে বনাই খাব পাৰে, কাৰণ ডিমটো যিহেতু ভাগত আহোঁ ইমান মানে ভালকৈ বনোৱাৰ কাৰো মুড নাথাকে, গতিকে একেবাৰে চিম্পল বনাই দেখুৱাম।